Breaking news, GMCH or Niha Bhong or Kanto, Mohila Siki Choko Gabhaibas or Nejon Kormosari, Bhongagor or Kijal or Porse Kormosari Abdul Malik. Punajanasu GMCH or Niha, Mohila Siki Choko Gabhaibas or on, Ezon Kormosari, Arikimoti Hotra Honor Pod, Bhongagor Aroke Gusar Zukur Saru, Kormosari Abdul Malik of Grepta Korse. Follow the summer just to hang with a gritty Koshi, gritty key hose GMCH or Niha. ভয়ংকৰ ঘটনা সংঘটিত হৈছিল যত এগৰাকী চিকিৎসক মহিলা চিকিৎসকক তাতে কৰ্মৰত এজন কৰ্মচাৰীয়ে তেওঁক অৱজ্ঞা আচৰণ কৰিছিল যেতিয়া চিকিৎসক গৰাকীয়ে কেজুৱেলিটি ৱাৰ্ডৰ পৰা তেওঁ গৈ আছিল সেই সময়ছোৱাতে ডি এম চি এছত কৰ্মৰত আব্দুল মালিকে পিছফালৰ পৰা তেওঁক গবা মাৰি ধৰিছিল আৰু তাৰ পিছতে চিকিৎসক গৰাকীয়ে চিঞৰ বাখৰ কৰিছিল আৰু তাত থকা আন যিসমূহ কৰ্মচাৰী আছিল সেই কৰ্মচাৰীয়ে আব্দুল মালিকক তেওঁ আটক কৰিছিল তেওঁক ধৰি আৰু ভঙাগড় আৰক্ষী থানাত চমজাই দিছিল আৰু ভঙাগড় আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছিল এই সমগ্ৰ বিষয়টো লৈ আৰু ইতিমধ্যে ভঙাগড় আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে 320/2019 আৰু তাত ধাৰা সন্নিৱিষ্ট কৰা হৈছে 353/354 IPC আৰু এই ক্ষেত্ৰত আজি যিগৰাকী অভিযুক্ত আছে আব্দুল মালিকক তেওঁ আদালতত হাজিৰ কৰোৱা হ'ব আৰু তেওঁক কাৰাগাৰলৈ পঠিওৱা হ'ব হয় ঋতিক আৰু চিকিৎসালয়ৰ ভিতৰতে আচলতে চিকিৎসকক এনেধৰণৰ আচৰণ কৰা লৈ পেলাই চিকিৎসালয় কৰ্তৃপক্ষ বা তেনেধৰণৰ কি ব্যৱস্থা লোৱা হ'ব আপুনি জনাইছে যে আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে আদালতত হাজিৰ কৰা হ'ব কিন্তু আব্দুল মালিক তেওঁ কিহত নিয়োজিত আছিল আৰু পূৰ্বতে কিবা অভিযোগ আছিল নেকি তেওঁৰ বিৰুদ্ধে ৰশ্মিৰা বৰ্তমান সময়লৈকে এই বিষয়টো তদন্তত আছে যে পূৰ্বতে এনেধৰণৰ কিবা আছিল কিন্তু তেওঁ জি এম চি এইচৰ কেজুৱেল কৰ্মচাৰী আছিল আৰু তেওঁ চলি যিসমূহ চলি আছিল সেই চলিসমূহ তেওঁ অনা নিয়া কৰাৰ দায়িত্বত আছিল এই আব্দুল মালিক হয় ঠিক ধন্যবাদ জনাইছো আপোনালৈ আন এক ব্ৰেকিং নিউজ হাজোৰ দধিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হয় এজন যুৱক মটৰ চাইকেলৰ তীব্ৰ বেগত আহি বিদ্যুতৰ খুঁটাত খুন্দিওৱাৰ ফলতে নিহত হয় যুৱকজন নিহত যুৱকজন পচৰিয়াৰ নয়ন কলিতা বুলি চিনাক্ত কৰা হৈছে বাইকখনত আহি আছে তিনিজনকৈ যুৱক অত্যাধিক সুৰাপান কৰি বাইক চলোৱাৰ ফলতে সংঘটিত হয় এই দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে আন দুই আৰোহী প্ৰিয়া দৈমাৰী আৰু হেমন্ত কলিতা গুৰুতৰভাৱে আহত দুজনক জি এম চি এইচত ভৰ্তি কৰা হয় আহত প্ৰিয়া দৈমাৰীৰ অৱস্থা সংকটজনক যেতিয়া আহিছিলে আহি থকাৰ পিছত এটা পোষ্টত মানে খুন্দা মাৰি কিনে তাৰে ওচৰৰে ল'ৰাজন মানে দেহ নয়ন কলিতা নামৰ ল'ৰা এজন বাকী দুজন আছে জি এম চিলৈ মানে ৰেফাৰ কৰা হৈছে আৰু ডিছ কৰিছিলে অবৈধ সুৰা বেপাৰীয়ে কাল হ'ল গোলাঘাটৰ দোলা কাষৰীয়া গাঁৱৰ এটা পৰিয়ালৰ মাতৃৰ মৃত্যুৰ পিছত এতিয়া শ্ৰাদ্ধ পাতিব পৰা নাই পৰিয়ালটোৱে কাৰণ সমাজৰ কঠোৰ বান্ধোন সুৰা ব্যৱসায়ীৰে পৰিৱেশ বিনষ্ট কৰা দোলা কাষৰীয়া গাঁৱৰ মনোজ গগৈক এঘৰীয়া কৰি ৰাইজে বিহিছিল 20,000 টকাৰ জৰিমনা কিন্তু জৰিমনাৰ ধন আদায় দিব নোৱাৰাৰ বাবে পৰিয়ালটোৰ সন্মুখীন হ'বলগীয়া হৈছে এই নিৰ্দয় পৰিস্থিতিৰ মাতৃৰ মৃত্যুৰ 16 দিনৰ পিছতো পাতিব পৰা নাই আদ্য শ্ৰাদ্ধ গোলাঘাটৰ সুৰা ট্ৰেজেডিৰ সময়তেই মনোজ গগৈ সুৰা বিক্ৰীৰ ক্ষেত্ৰত বাৰণ কৰিছিল ৰাইজে ৰাইজৰ সিদ্ধান্তৰ পিছতো সুৰা বিক্ৰী কৰাত মনোজ গগৈক একঘৰীয়া কৰিছিল সমাজে শেহতীয়াকৈ মাতৃৰ মৃত্যুৰ পিছত মনোজ গগৈ এতিয়া কাষ চাপিছে ৰাইজৰ তাৰপিছতে অনুষ্ঠিত ৰাজহুৱা সভাত সিদ্ধান্ত হ'ল 20,000 আদায় দিলেহে মাতৃৰ সকাম পাতিব পাৰিব মনোজ গগৈয়ে অৱশ্যে নামঘৰ পৰিচালনা সমিতিয়ে মনোজ গগৈক দিয়া নাই কোনো লিখিত জাননী সমাজৰ কঠোৰ বান্ধোনৰ বলি হৈ এতিয়া মাতৃৰ শ্ৰাদ্ধৰ পৰা বঞ্চিত হোৱা পৰিয়ালটোৱে উপায়হীন হৈ কাষ চাপিছে সমাজৰ কিছুমান পৰম্পৰা আছে ৰীতি নীতি আছে সেই পৰম্পৰা আৰু ৰীতি নীতিক কেনেধৰণে সন্মান জনায় সেই সম্পৰ্কত ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন ঠাইত আচলতে বিভিন্ন ঘটনা সংঘটিত হৈছে আৰু এই মুহূৰ্তত আমি আছোঁ গোলাঘাটৰ দোলাখৰীয়া গাঁৱত এই গোলাঘাটৰ দোলাখৰীয়া গাঁৱৰ এটা পৰিয়ালৰ এক মৰ্মবেদনা এই মুহূৰ্তত আমি ক'ব লাগিব যে তেওঁলোকৰ মাতৃৰ বিয়োগ হৈছে মাতৃ মৃত্যু হৈছে আজি 16 দিন হৈছে কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকক কোনো সকাম পাতিবলৈ তিলনি পাতিবলৈ বা দহা পাতিবলৈ সমাজে দিয়া নাই সমাজে তেওঁলোকক এঘৰীয়া কৰি থৈছিল আৰু সমাজে এঘৰীয়া কৰাৰ মূল কাৰণটো হ'ল তেওঁলোকে সুৰা বিক্ৰী কৰিছিল যিহেতু তেওঁলোকে চোলাই মদ বুলি নহয় তেওঁলোকে যি আচলতে বিলাতী সুৰা সেই বিলাতী সুৰাৰ ব্যৱসায় কৰিছিল এটা সময়ত কিন্তু এই মুহূৰ্তত তেওঁলোকে সেই ব্যৱসায়ো বন্ধ কৰা বুলি জানিবলৈ দিছে আৰু আমি তেওঁলোকৰ পৰা জানিব পাৰিছোঁ যে যি ইয়াত নামঘৰ পৰিচালনা সমিতি আছে বা গাঁৱৰ যি ৰাইজ আছে সেই গাঁৱৰ ৰাইজে
তেওঁলোকক উদ্ধাৰ কৰিব লাগিছিলে বা এই মুহূৰ্তত মাতৃ মৃত্যুৰ পিছত তেওঁলোকক আচলতে যি উদাহৰণি কৰিব লাগিছিলে সেইখিনি কৰাৰ বিপৰীতে তেওঁলোকক 20,000 টকা জৰিমনা বিহিছে আৰু এই 20,000 টকা তেওঁলোকে আদায় দিলেহে তেওঁলোকে কাম সকাম পাতিব পাৰিব, গাঁৱৰ ৰাইজ আহিব। কি ক'ব আপুনি? মই এতিয়া সকাম পাতিবলৈ কোনো ৰাইজ দিয়া নাই, সেইকাৰণে বহুত দুখ লাগিছে। মানে অপৰাধটো কি আপোনাৰ? কোৱাটা পেচা বুলি অপৰাধটো হৈছে। কিমান দিন হ'ল সেইটো আপোনাৰ? এইটো বহু আজি 3 মাহেই হ'ল। এতিয়াতো মদ নিবিকে আমি বেচোঁ, এতিয়া এঘৰীয়া কৰি পেলাই থৈছে, তাৰপৰা এঘৰীয়া কৰি থাকোঁতেও 20,000 টকা লাগে। সেইটো 20,000 টকাটো দিলে মানে লগ এতিয়া তিলনি দহা এইবিলাক একো পাতিব পৰা নাই। মই তিলনি দহা একো সহায় ল'ব পৰা নাই। আমি গাঁৱৰ ৰাইজৰ ওচৰলৈ দুদিনৰ দিনাখনৰ পৰাই অহা যোৱা কৰি আছো, কিন্তু কোনো কাৰণত নিদিয়ে। 20,000 টকা হ'লেহে বোলে এনো আহিবলৈ দিব। এতিয়া তথাপিও আমি বামুণৰ সহায় লৈছিলোঁ, বামুণে ক'লে যে তেওঁলোকে যদি ৰাইজে কাগজ লিখি দিয়ে তেতিয়া আমি আহিম। তাৰপাছত গাঁওবুঢ়া ওচৰৰ পৰা কাগজ এখন লিখাই পিনি বামুণৰ ওচৰত দিলোঁ, বামুণ যেনিবা আহিম বুলি ক'লে। এতিয়া কিন্তু ৰাইজ নাহে নহয়, ৰাইজৰ আমি বেলেগ গাঁৱৰ বকত মাতিছিলোঁ, সেয়াও উভতাইছে দুজন, এজন বসন্ত গগৈয়ে উভতাইছে আৰু দেবেন গগৈয়ে উভতাই দিছে ভকতো। আমি এতিয়া কেনেকৈ উদ্ধাৰ হ'ম তাৰ বিষয়ে মানে উপায়হীন। আমি এতিয়া বৰ্তমান কোনো পিনে উপায় নাই। ৰাইজে দিয়া নাই বুলি কৈছে, তো মই ৰাইজে বুকলৈ অহা নাই। ৰাইজে দুজন মানুহৰ কথা শুনিছোঁ, মোলো আৰু দেবেন আৰু হেৰি বসন্ত, সেইবুলি এটা মুখতহে কোৱা শুনি। কিন্তু এটা কথা আমি পুনৰ কৈছোঁ যে সমাজৰ এই ৰীতি নীতিৰ পৰিপন্থী বা এই ৰীতি নীতিক তেওঁলোকে আচলতে ব্যাঘাত জন্মায় বা তেওঁলোকে পৰিপন্থী কাম কৰি দণ্ডবিহিলে বা 20,000 টকা জৰিমনা আদায় দিলে পৰিয়ালটো সকাম পাতিব পাৰিব, এই কথাটোৱে সকলোকে চিন্তিত কৰি তুলিছে। পৰৱৰ্তী খবৰ। 1947 চনৰ পৰা প্ৰায় 7 দশক জুৰি লোক সংস্কৃতিৰ সাধনাত ব্ৰতী হৈ থকা মানুহজন সম্প্ৰতি আৰ্থিকভাৱে জুৰুলা হয়। ৰঙিয়াৰ সমীপৰ বালিসত্ৰৰ নাগাৰা নামৰ পাঠক ৰঞ্জিত দাসে 85 বছৰ বয়সতো চিলাই মেচিনত কাম কৰি জীৱিকা অৰ্জন কৰিবলৈ বাধ্য হৈছে। শিল্পীসকলৰ সুৰক্ষাৰ বাবে চৰকাৰৰ বিভিন্ন আঁচনি আছে যদিও এনে আঁচনিয়ে কিন্তু ঢুকি নাপায় ৰঞ্জিত দাসৰ দৰে দৰিদ্ৰ শিল্পীসকলক। 50ৰ দশকতে গুৱাহাটীলৈ আহি বিভিন্ন স্থানত নিজেই নাম পাৰ্টি গঠন কৰি নাগাৰা নামৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছিল দাসে। পৰৱৰ্তী সময়ত নিজেই নাগাৰা নাম লিখিবলৈ তেওঁ আৰম্ভ কৰিছিল। আকাশবাণীৰ স্বীকৃত শিল্পীগৰাকীয়ে বিভিন্ন সময়ত পুৰস্কাৰ ৰূপে লাভ কৰা ৰূপৰ মেডেলো বিক্ৰী কৰি সংসাৰৰ জোৰা মাৰিবলৈ বাধ্য হৈছিল। শিল্পী পেঞ্চনৰ বাবে কেইবাবাৰো আবেদন কৰি বিফল হোৱা এগৰাকী শিল্পীয়ে আশা কৰিছিল এই বৰ্ষত অন্ততঃ চৰকাৰী তালিকাত তেওঁৰ নাম সন্নিৱিষ্ট হ'ব, কিন্তু এইবাৰ চৰকাৰী তোলা আঁচনিত শিল্পী হিচাপে বিফল হ'ল ৰঞ্জিত দাস। 1947 চনত মই তেতিয়া বয়স প্ৰায় 12-13 বছৰমান বয়স, মই তেতিয়াৰ পৰা নাম নাগাৰা নামত মই জড়িত হ'লোঁ, মই নাম গাই ফুৰিছিলোঁ। 1953 চনত মই গুৱাহাটীত গুচি যাই হাতীগাঁৱত এটা নামত গোৱা শিকালোঁ, তাৰপিছতে ৰুকুনি গাঁৱত শিকালোঁ, বাঘৰবৰী শিকালোঁ, হেনমেলা, গৰলীয়া, সাতগাঁও এইখন গাঁৱত মই নাম শিকালোঁ। বশিষ্ঠ আশ্ৰমত পালোঁ 3টা ৰূপৰ পদক, নৱগ্ৰহত পালোঁ 2টা ৰূপৰ পদক, হেঙৰাবাৰীত পালোঁ 1টা ৰূপৰ পদক আৰু গণেশগুৰিত পালোঁ 1টা ৰূপৰ পদক। 62 চনৰ পৰা 21টা নাম লিখিলোঁ। সেই অভাৱত পৰিফলনা ৰূপৰ পদক কেইটা মই বিক্ৰী কৰিব লাগে ভাগ কৰিলোঁ। আৰএছএছ প্ৰধান মোহন ভাগৱতৰ মন্তব্যৰ অপব্যাখ্যা একাংশৰ। দিল্লীৰ এখন অনুষ্ঠানত অনুসূচিত জাতি জনজাতি OBC তথা অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত সংৰক্ষণ সন্দৰ্ভত মন্তব্য কৰিছিল মোহন ভাগৱতে। সকলো সমস্যাৰ সমাধান আলোচনাৰে সম্ভৱ বুলি যুক্তি দি সংৰক্ষণৰ ওপৰত সকলোৱে মত বিচাৰিছিল ভাগৱতে। এই মন্তব্যৰ অপব্যাখ্যা কৰিছে একাংশ। এই সন্দৰ্ভত স্পষ্টীকৰণ দিছে আৰএছএছৰ সদৌ ভাৰতৰ প্ৰচাৰ সচিব অৰুণ কুমাৰে। আৰএছএছে অনুসূচিত জাতি জনজাতি OBC তথা অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত সংৰক্ষণৰ সদায় সমৰ্থন কৰি আহিছে বুলি মন্তব্য কৰে অৰুণ কুমাৰে। প্ৰলয়ংকাৰী বানত উটি গ'ল এখন মহাবিদ্যালয়। প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত বন্দী হ'ল সমগ্ৰ দৃশ্য। হিমাচল প্ৰদেশৰ হামিৰপুৰত সৃষ্টি হোৱা বানৰ তাণ্ডৱীয়া ৰাজ্যখনৰ টিপিৰ নামৰ অঞ্চলটোত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বানৰ কোবাল ফুটাত উটি গ'ল ছাই নামৰ মহাবিদ্যালয়খন। বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰাকৈ বৰষুণৰ ফলত সৃষ্টি হোৱা বানৰ মৃত্যুৰ সংখ্যা এতিয়া 42জনলৈ বৃদ্ধি পাইছে বুলি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰে উল্লেখ কৰিছে। ফলে বানৰ কবলত পৰা
হামিরপুর নামৰ অঞ্চলটো এতিয়ালৈকে তিনিজন লোক নিৰ্দেশ হৈ আছে নিৰ্দেশ লোকে যেন সন্ধানত উদ্ধাৰকাৰী দলে বানৰ উঠায় তাণ্ডৱ যিসকল লোক ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে উদ্ধাৰকাৰী দল গহপুৰত গড়কাপজানিৰ পথৰ বিধ্বস্ত ৰূপ চপৰা চপৰা এৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ককিলা চাৰিআলিৰ পৰা থাইচেংবাৰী সংযোগী 8 কিলোমিটাৰ দৈৰ্ঘৰ পকী গড়কাপজানি পথটো বিধ্বস্ত পথটোৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ধুবিয়া গোৱালপুৰ আলুপাৰা সোণাপুৰ আদি গাঁও পঞ্চায়তৰ 30খনতকৈ অধিক গাঁও ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰা পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশাতৰ কিন্তু পথটোৰ এনে দুৰৱস্থা দেখিও কোনো কাণসাৰ নাই বিয়াগম গড়কাপজানি বিভাগৰ স্থানীয় ৰাইজে পথটো নিৰ্মাণৰ বাবে বহুবাৰ বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধিক আবেদন জনাই আহিছে যদিও বিধ্বস্ত পথটো নিৰ্মাণৰ বাবে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা ৰাস্তাটো ককিলা চাৰিআলিৰ পৰা ৰাজগোহালিলৈ বহুত জেগাই জেগাই বহুত বেয়া হৈছে আমাৰ গাড়ী চলাবৰ কাৰণে বিৰাট অসুবিধা হৈছে আৰু বিশেষকৈ ৰোগী লৈ আহোঁতে বহুত কষ্ট পায় আৰু ইয়াতে বহুত ৰাইজ বা স্কুলীয়া ষ্টুডেণ্ট যাতায়াত হয় আৰু বহুত ৰাইজৰ গাড়ী চলাচল হৈ থাকে কিন্তু এইটো কোনো মেৰামতি ব্যৱস্থা কৰা নাই এতিয়ালৈকে প্ৰায় 30খন 40খন গাঁৱৰ মানুহে সদায় অহা মানে অহা যোৱা কৰে কিন্তু দুৰ্ভাগ্য কি ৰাস্তাটো বহুত খলা বমা হোৱাৰ কাৰণে স্কুলীয়া ল'ৰা ছোৱালীৰ পৰা ধৰি না অন্য যাতায়াত কৰা সৰু সৰুবোৰ গাড়ীবিলাকৰ বহুত অসুবিধাৰ সন্মুখীন হয় প্ৰশাসকসকলৰ পুনৰ সময় আছে টিভি ৰ